হিন্দু সভ্যতা বা ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন যাক তোমাৰ হেৰাপ্পা সভ্যতা বুলি কোৱা হয় এই হেৰাপ্পা সভ্যতাৰ জন্ম হৈছিলে আজিৰ পৰা পাঁচ হাজাৰ বছৰ আগত এই হিন্দু সভ্যতাটো যে আছিলে প্ৰমাণ পোৱা হয় জন মাৰ্চেল আৰু উইলিয়াম চন নামৰ এই দুজন ইংৰাজ ব্যক্তিয়ে কৰাচি আৰু লাহৰৰ মাজত এটা ৰেলপথ নিৰ্মাণৰ কৰাৰ কাৰণে মাটিসমূহ খনন কৰিছিলে এই খনন কৰাৰ সময়তে এই মাটিৰ তলৰ পৰা এই দুখন চহৰ আৱিষ্কাৰ হয়

এইখিনি ঠাইত পোৱা গৈছে এই হিন্দু সভ্যতাটো হৰপ্পা সভ্যতা বুলি কিয় কোৱা হয় কাৰণ খননৰ সময়ত প্ৰথমখন চহৰ আৱিষ্কাৰ হৈছিলে হৰপ্পা চহৰখন সেইকাৰণে এই সভ্যতাটোক হৰপ্পা সভ্যতা বুলিও কোৱা হয় হিন্দু সভ্যতা এক উচ্চ মনৰ নগৰীয়া সভ্যতা আছিলে এই সভ্যতাৰ লোকসকলে ৰাস্তা তথা নলা ব্যৱহাৰ কৰিছিলে ঘৰবোৰ প্ৰায় ইটাৰে নিৰ্মাণ কৰিছিলে আৰু সম্পূৰ্ণ পৰিকল্পিত নগৰ ব্যৱস্থা আছিলে শুনিলে আচৰিত যেন নালাগেনে সেই পাঁচ হাজাৰ বছৰ আগতে তেওঁলোকৰ মানুহবোৰে ৰাস্তা তথা নলাৰ ব্যৱহাৰ কৰিছিলে যিটো নেকি আজিৰ যুগতো আমাৰ বহুত অঞ্চলত এতিয়াও তোমাৰ ৰাস্তা বা গুজৰাট চহৰৰ লোথেলত এই হিন্দু সভ্যতাৰ মুখ্য বন্দৰ বা তোমাৰ পদ ব্যৱস্থা আছিলে এই হিন্দু সভ্যতাৰ মহঞ্জাৰু নামৰ ঠাইখনত গ্ৰেট বাথ পোৱা গৈছে এটা বৃহৎ স্থানাগৰ পোৱা গৈছে খননৰ সময়ত মহেন্দ্ৰদ নামৰ ঠাইখনত ব্ৰঞ্জৰ নৃত্য কৰি থকা এটা পোৱা গৈছে বুলিও কয় হিন্দু সভ্যতাৰ লোকসকলে ব্ৰঞ্জৰ ব্যৱহাৰ কৰিছিলে অৰ্থাৎ তোমাৰ তামৰ উৎপত্তি হৈছিলে কিন্তু এই হিন্দু সভ্যতাৰ সময়ত লোহাৰ আৱিষ্কাৰ হোৱা নাছিলে হিন্দু সভ্যতাৰ লোকসকলে কপাহৰ খেতি কৰাৰ প্ৰমাণ পোৱা গৈছে